নমস্কাৰ বন্ধুসকল, মই মানৱ জ্যোতি। আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে মোৰ MN বিজনেছ চেনেললৈ স্বাগতম জনালোঁ। আৰু আজি বিশেষকৈ ভিডিঅ'টোত মই আলোচনা কৰিম যিবিলাক আমাৰ হাঁহৰ পোৱালি, আৰু হাঁহৰ পোৱালিবিলাক বিভিন্ন ধৰণৰ কিছুমান বেমাৰ হয় আৰু কিহৰ কাৰণে এই বেমাৰবিলাক হয় মই আলোচনা কৰিম ভিডিঅ'টোত। আপোনালোকে মোৰ ভিডিঅ'টো সকলোৱে চাই থাকিব। সাধাৰণতে আমাৰ যিবিলাক ফাৰ্মাৰ বা নতুনকৈ যিসকলে এনেধৰণৰ ইনকিউবেটৰ মেচিনত হাঁহৰ পোৱালি বা তেওঁলোকে বেলেগৰ পৰা সংগ্ৰহ কৰি হাঁহৰ পোৱালিবিলাক ব্ৰিডিং কৰে বা ৰাখে হাঁহৰ ফাৰ্ম কৰিম বুলি বা এখন সুন্দৰকৈ ফাৰ্ম আৰম্ভ কৰিম বুলি, কিন্তু তেখেতলোকে কিছুমান সৰু সুৰা ভুলৰ কাৰণে বহুত পোৱালি মৃত্যুমুখত পৰে। আৰু কি ভুলৰ কাৰণে তেখেতলোকে পোৱালিবিলাক মৃত্যুমুখত পেলায় বা কি ভুল কৰে তেখেতলোকে, মই বিভিন্ন ধৰণৰ এনেধৰণৰ দেখিছোঁ বহুত মানুহক। কিন্তু আমি যেতিয়া পোৱালিবিলাক জন্মৰ পৰা একৰ পৰা মিনিমাম 10 দিনলৈকে যদি আমি অলপ গুৰুত্ব দিওঁ, দিনতে হওক বা ৰাতিয়ে হওক, খাদ্যৰ ক্ষেত্ৰতে হওক বা পানীৰ ক্ষেত্ৰতে হওক বা হিটৰ ব্যৱস্থাৰ ক্ষেত্ৰতে হওক, আমি যদি অলপ ভালকৈ যদি গুৰুত্ব দিওঁ বা মন দিওঁ, তেনেহ'লে আমাৰ কোনো ধৰণৰ বেমাৰত হাঁহৰ পোৱালিবিলাকত নপৰে। কাৰণ সিহঁতৰ যিবিলাক সৰু পোৱালি থাকে, পোৱালিবিলাকৰ গাত যিহেতু তেজটো সম্পূৰ্ণভাৱে সৃষ্টি নহয়, তেজটো সৃষ্টি নোহোৱাৰ কাৰণে সিহঁতৰ ঠাণ্ডাটো অলপ বেছিকৈ পায়। আৰু যেতিয়া 10-12 দিন পাৰ হ'ব তেতিয়া বা 15 দিন পাৰ হ'ব তেতিয়া সিহঁতৰ গাত অলপ তেজ হয়। তেজটো হোৱাৰ কাৰণে সিহঁতৰ যিটো ঠাণ্ডাটো অলপ কমকৈ লাগে। সেইকাৰণে আমি পোৱালিবিলাক সৰু হৈ থাকোঁতে বিশেষকৈ আমি অলপ যদি গুৰুত্ব দিওঁ, তেনেহ'লে আমাৰ কোনো ধৰণৰ হাঁহৰ পোৱালি বেমাৰত পৰা বা মুৰ্গী পোৱালি বেমাৰত পৰা দেখিবলৈ আমি নাপাওঁ। আচলতে মই কেনেধৰণে ৰাখিছোঁ আপোনালোকক মই দেখাই ল'ব বিচাৰিছোঁ। আপোনালোকে চাওক, মই সুন্দৰকৈ মানে এনেধৰণে এটা ঢাৰি হয়, এইটো ঢাৰিটো মই সুন্দৰকৈ কাটি পেলাই এনেধৰণে চাৰিও চাইডে মানে মই ৰাউণ্ড কৰি মই এটা ৰিং বনোৱা নিচিনাকৈ বনাইছোঁ। আৰু ৰিংটোৰ ভিতৰত মই পোৱালিবিলাক ৰাখিছোঁ। এটা 200 পাৱাৰ বাল্ব দিছোঁ, বাল্বটো এইটো কাৰণে দিছোঁ 200 পাৱাৰ, যাতে গোটেই ৰিংটো বা গোটেই ঘেৰটোৰ ভিতৰত যাতে সুন্দৰকৈ তাপটো যাতে সকলোৱে সমানে পাই থাকে, সেইকাৰণে মই এনেধৰণে দিছোঁ। পোৱালি মই ইয়াত 100টা ৰাখিছোঁ আৰু 100টা পোৱালিৰ কাৰণে মই 200 পাৱাৰ যিটো বাল্ব সেইটো ব্যৱহাৰ কৰিছোঁ। ইয়াত যদি মই 50টা পোৱালি ৰাখিলোঁ হয় তেনেহ'লে মই 100 পাৱাৰ বাল্বটো দিলোঁ হয়, কাৰণ এতিয়া মই পোৱালি সৰহকৈ ৰাখিছোঁ। আৰু মই এতিয়া বৰ্তমান আপোনালোকৰ ভিডিঅ'টো বনাবৰ কাৰণে মই এইটো ওপৰটো গোটেইখিনি খোলা ৰাখিছোঁ, কিন্তু মই ইয়াত এখন সৰু টিউবৱেল দি পেলাই আধা অংশ মই ঢাকি থৈ দিওঁ, যাতে যিটো হিট ভিতৰত সৃষ্টি হৈ আছে সেই হিটটো যাতে ওপৰলৈ ওলাই নাযায়। আৰু যদি হিটটো ওপৰলৈ ওলাই যায় তেনেহ'লে গোটেই ৰিংটোৰ ভিতৰত হিটটো অলপ কমকৈ পাব, সেইকাৰণে মই এনেধৰণে ৰাখিছোঁ। আৰু মানে ধৰক সম্পূৰ্ণ ঢাকি দিব নালাগে, অলপ কমকৈ ঢাকি দিব লাগে, তেতিয়া সেইটো সুন্দৰকৈ এখনৰ ভিতৰত পাই থাকে। মই এনেধৰণে ৰাখিছোঁ আৰু মই প্ৰমাণ পাইছোঁ এনেধৰণে ৰাখি। মই যিহেতু এতিয়া এই পোৱালিখিনি মই আগতো কৰি আছোঁ আৰু এতিয়া আপোনালোকক মই দেখাইছোঁ যিখিনি পোৱালি, এই পোৱালিখিনি বয়স 10-12 দিনমান হৈছে আৰু সুন্দৰকৈ সিহঁতে যথেষ্টখিনি ডাঙৰ হৈছে। আৰু মই দিনত ইহঁতক মই বাহিৰত উলিয়াই দিওঁ, ৰ'দ পৰা জেগাত মই এনেধৰণে এটা ৰিং বনাই থৈছোঁ বাহিৰত। পোৱালিখিনি গোটেই পোৱালিখিনি মই ধুনীয়াকৈ ৰাতিপুৱা ৰ'দৰ তাপত থৈ দিওঁ, যিখিনি জেগাত মই ৰাখিছোঁ যাতে আধা চাইডে ৰ'দ পৰে আধা চাইডে ছাঁ পৰে, তেনেধৰণৰ জেগাত মই বস্তুটো বনাইছোঁ। তেতিয়া মানে কি সিহঁতৰ যেতিয়া বেছি ঠাণ্ডা লাগিব তেতিয়া সিহঁতে ৰ'দ ল'বৰ কাৰণে আহে, আৰু যদি অলপ গৰম লগা নিচিনা পায় তেনেহ'লে সিহঁতে নিজে ছাঁ ঠাইলৈ গুচি যায়। আৰু তাতে মই পানী আৰু দানা ব্যৱস্থা কৰি ৰাখোঁ, মই তেনেকৈ ৰাখিছোঁ। আৰু এনেধৰণে যদি ৰখা হয় তেনেহ'লে বিশেষকৈ সিহঁতৰ বেমাৰৰ পৰা বহুত দূৰত ৰাখিব পাৰিব আপোনালোকে চৰাইখিনি। মই তেনেকৈ ৰাখিছোঁ, মোৰ চৰাই কোনো ধৰণৰ বেমাৰত পৰা নাই, হাঁহেই হওক বা মুৰ্গীয়ে হওক। মই আপোনাক সম্পূৰ্ণভাৱে দেখাব বিচাৰিছোঁ, আপোনালোকে ভিডিঅ'টো ভালকৈ মন কৰিলে গম পাব পোৱালিখিনি যথেষ্টখিনি ডাঙৰ হৈছে বৰ্তমান। ইয়াৰ চাই আপোনালোকে মই ভালকৈ দেখাইছোঁ সুন্দৰকৈ। আৰু এই পোৱালিখিনি মই ৰাখি আছোঁ এইটো কাৰণে মই পোৱালিখিনি অলপ পোৱালি বিক্ৰী কৰিলোঁ আৰু এইখিনি পোৱালিখিনি মানে মই অলপ ডাঙৰ কৰি মিনিমাম 100 টকীয়া বা 150 টকীয়া পিচ কৰি মই বিক্ৰী কৰিম। এই পোৱালিখিনি সম্পূৰ্ণভাৱে মই ডাঙৰ কৰি বিক্ৰী নকৰোঁ, এইখিনি মই 100 বা 150 টকীয়া পিচ কৰিবৰ কাৰণে মই বনাই আছোঁ বৰ্তমান এতিয়া। আৰু যদি এইটো অৱস্থাত মই পোৱালিখিনি বিক্ৰী কৰিম বুলি ভাবোঁ তেনেহ'লে এই পোৱালিখিনিৰ দাম 75 টকা বা 80 টকাৰ ভিতৰত মই পোৱালিখিনি পাম, যিহেতু যথেষ্টখিনি ডাঙৰ হৈছে আপোনালোকে ভালকৈ চাওক। এনেধৰণে মই বনাই আছোঁ পোৱালিখিনি আৰু বাকী সৰু পোৱালিখিনি মই 60 টকাকৈ বিক্ৰী কৰি দিছোঁ আৰু এইখিনি মই বনাই আছোঁ, এইখিনি মই অলপ ডাঙৰ কৰি বিক্ৰী কৰিম মানে সেইটো কাৰণে মই বনাই আছোঁ। আৰু বিশেষকৈ আপোনালোকে ইহঁতৰ যিটো ঠাণ্ডা দিনত বিশেষকৈ হাঁহৰ বেমাৰ হয় সেই বেমাৰটো অইন একো নহয়, বিভিন্ন মানুহে ধৰক কয় যে টোপনিয়া থকা বেমাৰ আছে, মোৰ হাঁহৰ পোৱালিখিনি টোপনি থকা বেমাৰ ধৰি মৰিছে, কিন্তু আচলতে এইটো কোনো ধৰণৰ টোপনি থকা বেমাৰ নহয়। সিহঁতৰ এক নম্বৰ কথা সিহঁতৰ চৰ্দি লাগে, যিহেতু যদি আমি কম বয়সতে যদি সিহঁতক পানীত খেদলিবলৈ দিওঁ বা পানীটো যদি নন ষ্টপ আমি দি থৈ দিওঁ খাবলৈ, তেতিয়া মানে সিহঁতে পানীত খেদলি থাকে বা খেলি থাকে, তেতিয়া সিহঁতৰ চৰ্দি এটা যদি কেনেবাকৈ চৰ্দি হ'ল ইটোৰ পৰা সিটো সিটোৰ পৰা এইটো এনেধৰণে বেমাৰবিলাক বিয়পিব, খুব কম সময়ৰ ভিতৰতে সিহঁতৰ বেমাৰবিলাক বিয়পে আৰু বিয়পাৰ ফলত গোটেই পোৱালিবিলাক ৰাতিৰ ভিতৰতে আধা আধি পোৱালি মৃত্যুমুখত পৰে তেনেকুৱা দেখিবলৈ পোৱা গৈছে। আৰু আমি যদি সিহঁতক হিটটো যদি খুব সুন্দৰকৈ দি ৰাখোঁ তেনেহ'লে কোনো ধৰণৰ বেমাৰত নপৰে। আৰু ইয়াৰ বেমাৰ যদি আপোনালোকে কিবা কাৰণে যদি কোনোবা এটা পোৱালি যদি
ধৰক বেমাৰত পৰিছে, তেনেহ'লে আপোনালোকে যদি তাক যিটো তাৰ লক্ষণটো যদি আপোনালোকে গম পায় তেতিয়া তাক লগে লগে যদি চাইড কৰি দিয়ে, আপোনালোকে যদি তাক যদি চিকিৎসা বা কিছুমান ঔষধৰ ব্যৱস্থা কৰে তেনেহ'লে আপোনালোকে বাকী যিখিনি পোৱালি থাকে সেই গোটেই পোৱালিখিনি সুস্থ থাকিব। আৰু যিটো বেমাৰত থকা পোৱালি সেই পোৱালিটো যদি আপুনি বেলেগ ধৰণে যদি তাৰ চৰ্দি বা কি বেমাৰ হৈছে সেই ঔষধটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে বাকী গোটেই পোৱালিখিনি আপোনালোকে খুব সুন্দৰকৈ সুস্থ হৈ থাকিব। আপোনালোকে এনেধৰণে কৈ চাব পাৰে, মই কৈ আছোঁ। আৰু ইহঁতক বিশেষকৈ যিটো লেকজিন এণ্টিবায়'টিক পাউডাৰ হয় সেই পাউডাৰটো বিশেষকৈ বেমাৰ নলগা আগতে আমি যদি সপ্তাহত দুদিন বা এদিনকৈ দিম তেনেহ'লে বেমাৰৰ পৰা বহুত দূৰত থাকিব আৰু বহুত ভালে থাকিব পোৱালিখিনি। আৰু বাকী ভিটামিনৰ কাৰণে যিটো ভিমাৰেল বুলি কোৱা যায় ভিমাৰেল বা মাল্টি হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, মই বিশেষকৈ ভিমাৰেলটো ব্যৱহাৰ কৰি আছোঁ। আৰু ভিমাৰেলটো বহুত ভাল হয়, সিহঁতৰ গাবিলাক খুব গৰম কৰি ৰাখে, ঠাণ্ডা দিনত বিশেষকৈ বেছি ভাল। কিন্তু গৰমৰ দিনত অলপ পাতলকৈ দিব লাগে, কাৰণ গৰমৰ দিনত সিহঁতৰ হাঁহৰ গাবিলাক এনেও গৰম, সেইকাৰণে আপোনালোকে ধৰক ভিটামিন যিবিলাক হয় খুব কমকৈ ব্যৱহাৰ কৰিব লাগে। বিশেষকৈ ঠাণ্ডা দিনত সপ্তাহত আপোনালোকে দুদিন বা তিনিদিনকৈ দানাৰ লগতে হওক বা ধৰক পানীৰ লগত বিশেষকৈ পানীৰ লগত দিলে পানীখিনি খানে পেলাই নষ্ট কৰে, সেইকাৰণে আপোনালোকে যদি ধৰক ভাতৰ লগত বা ভাতৰ নাচৰি দানাৰ লগত যদি আপোনালোকে যদি সুন্দৰকৈ যদি সানি পেলাই যদি সিহঁতক ভিটামিনটো খোৱাই থাকে তেনেহ'লে পোৱালিবিলাক স্বাস্থ্য পাতিবিলাক খুব সুন্দৰকৈ হয় আৰু বেমাৰৰ পৰা বহুত দূৰত থাকিব। আপোনালোকে এনেধৰণে কৰিব পাৰে, মই বিশেষকৈ এনেধৰণে কৰি আছোঁ। আৰু আপোনালোকে যদি এইটো পদ্ধতি যদি আপোনালোকে ৰাখে তেনেহ'লে আপোনালোকৰ হাঁহৰ বা মুৰ্গীৰ যিখিনি পোৱালি থাকে আপোনালোকৰ কোনো ধৰণৰ বেমাৰত নপৰিব। আৰু ঠাণ্ডা দিনত বিশেষকৈ হাঁহৰ পোৱালিখিনি বেলেগ কোনো ধৰণৰ বেমাৰত পৰা দেখিবলৈ পোৱা নাযায়। আৰু গৰমৰ দিনত যিবিলাক বেমাৰ হয় সেইবিলাক অলপ বেলেগ ধৰণৰ হয়, কলেৰা বা ডায়েৰিয়া এনেধৰণৰ কিছুমান বেমাৰ হয়। কিন্তু সেই বেমাৰবিলাকক লৈ মই আন এটা ভিডিঅ' বনাম, বা কি ভেকচিন কৰিব লাগিব আপোনালোকক বেলেগ এটা ভিডিঅ'ত আপোনালোকক সকলোখিনি মই বুজাই দিম। আৰু মই এই ব্যৱসায়টোৰ লগত জড়িত প্ৰায় আজি 2 বছৰৰ পৰাই কৰি আছোঁ। আৰু মোৰ যিমানখিনি অভিজ্ঞতা হৈছে এইবিলাক ব্যৱসায়ৰ ওপৰত বা এইবিলাকৰ ওপৰত মই আপোনালোকৰ মাজলৈ সদায় শ্বেয়াৰ কৰি থাকিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণৰ ভিডিঅ'বিলাক মই আপলোড কৰি থাকোঁ আপোনালোকে মোৰ চেনেলটো যদি দেখিবলৈ পাব। আৰু আপোনালোকৰ হাঁহৰ যিখিনি পোৱালি আপোনালোকৰ ধৰক 10-15 দিনমানৰ পাছত বা বিশেষকৈ 15 দিনৰ পাছত আপোনালোকে ধৰক অলপ চাই চিতি সিটো দিব, কাৰণ বেছি সিট সিহঁতক প্ৰয়োজন নহয়। বিশেষকৈ হাঁহৰ ক্ষেত্ৰত যাতে সিটটো অলপ বেছি হৈ নাযায় 15 দিনমানৰ পাছত আপোনালোকে অলপ ভালকৈ গুৰুত্ব দিব যে সিহঁতে লাইটটো তলত আছেনে নে লাইটটো আঁতৰত আছে। যদি আপোনালোকৰ হাঁহৰ পোৱালিখিনি যদি লাইটটো তলত যদি জুম পাতি থাকে তেতিয়া গম পাব যে সিহঁতৰ ঠাণ্ডা লাগি আছে, আৰু যদি লাইটটোৰ পৰা যদি সম্পূৰ্ণভাৱে যদি আঁতৰত থাকে তেতিয়া গম পাব যে আপোনালোকৰ যিখিনি হাঁহৰ পোৱালি সেই পোৱালিখিনি অলপ গৰম পাইছে। সেইকাৰণে আপোনালোকে হিটটো খুব সুন্দৰকৈ যদি আপোনালোকে মেইনটেইন যদি কৰি থাকে তেনেহ'লে কোনো ধৰণৰ সমস্যাত আপোনালোকে হাঁহৰ পোৱালিৰ ক্ষেত্ৰত আপোনালোকে নপৰে। আৰু আশা কৰিছোঁ আপোনালোকে খুব ভালদৰে নিশ্চয় বুজিব পাৰিছে মই কেনেধৰণে ৰাখিছোঁ বা কেনেধৰণে ৰাখিব লাগে। আজি ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰি ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। ধন্যবাদ।